শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্টৰীৰ আন এটা ভিডিঅ'লৈ। আজি মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ সৈতে ভেঞ্চাৰ স্কুলৰ লগত জড়িত কিছুমান গুৰুত্বপূৰ্ণ কমেণ্ট এই ভিডিঅ'টোৰ মাধ্যমেৰে আলোচনা কৰিম। গতিকে আপুনি যদি ভেঞ্চাৰ স্কুলৰ লগত জড়িত তেন্তে আপোনাৰ বাবে এই কথাসমূহ অতিকৈ গুৰুত্বপূৰ্ণ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকিব। গতিকে পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কমেণ্টটো কৰিছে অৰুণ শইকীয়া জুটুলিবাৰী। তেওঁ কৈছে যে 2017-18 এখন সংশোধন হ'ব না এমি স্কুলৰ পোষ্ট 5+1 না 3+1 জনাব প্লিজ। আপোনাৰ প্ৰশ্নৰ উত্তৰত আপোনাক জনাওঁ যে আগতে যিখিনি স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যন হৈছিল সেই স্কুলৰ যিটো টিচাৰৰ যিটো পেটাৰ্ণ আছিল এইটো 5+1কেই আছিল। কিন্তু যেতিয়া অসমৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য যেতিয়া অসমৰ শিক্ষামন্ত্ৰী হিচাপে আছিল তেতিয়া তেওঁ কৈছিল যে গোটেইবিলাক স্কুল যিবিলাক নিউলি প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব এই স্কুলসমূহৰ তিনিটাকৈ পোষ্ট প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব। কিন্তু যেতিয়া অসমৰ নতুন শিক্ষামন্ত্ৰী আহিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অহাৰ পিছত এতিয়ালৈকে এই স্কুলসমূহৰ নিউলি প্ৰভিঞ্চিয়েলাইজ স্কুলসমূহৰ 3+1 হ'ব নে 5+1 হ'ব তেনেকুৱা ধৰণৰ কোনো আপডেট এতিয়ালৈকে নাই। কিন্তু আপোনালোকে গুৰুত্বপূৰ্ণভাৱে মন কৰিবলগীয়া কথাটো এইটো যে 2 মাৰ্চৰ পৰা 12 দিনীয়া যি বাজেটৰ অন্তিম বাজেটৰ ঘোষণা কৰিছে এই অন্তিম বাজেটত আপোনালোকৰ এই গোটেইবিলাক কথা উত্থাপন হ'ব। আপোনালোকৰ স্কুলসমূহৰ যিবিলাক নিউলি প্ৰভিঞ্চিয়েলাইজ স্কুল আছে যিবিলাক নিউলি প্ৰভিঞ্চিয়েলাইজ কৰিবলগীয়া স্কুল আছে এই স্কুলসমূহৰ টিচাৰৰ যিটো পেটাৰ্ণ হ'ব এইটো 5+1 হ'ব নে 3+1 হ'ব এই কথাসমূহ গোটেই সেই বাজেটত উত্থাপন হ'ব আৰু তাৰ পিছতে আপোনালোকক সঠিক তথ্যটো দিব পাৰিম যে 5+1 হ'ব না 3+1 হ'ব। এই কমেণ্টটো কৰিছে আৰু এজন শিক্ষকে। তেওঁ কৈছে যে হাই স্কুল 2002 চনত নিয়া পাৰ্মিশ্যন মাটিৰ ডকুমেণ্টছ 2008 হ'বনে প্ৰভিঞ্চিয়েলাইজ প্লিজ জনাব। আপোনাৰ প্ৰশ্নৰ উত্তৰত আপোনাক জনাওঁ যে যিখিনি স্কুল নিউলি প্ৰভিঞ্চিয়েলাইজেশ্যন কৰা হ'ব সেই স্কুলসমূহৰ ইছ্যু ডেটটো আৰু ইফেক্ট ডেটটো 1/1/2006 আগত হ'ব লাগিব। যদি ইছ্যু ডেটটো 1/1 তথা ডাইচ কোডটো 1/1/2006 আগত হয় তেতিয়াহ'লে আপোনালোকৰ স্কুলখন নিশ্চয় প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব। কিন্তু যদি আপোনালোকৰ স্কুলখনৰ ডাইচ কোডটো 1/1/2006 আগৰ হয় তেতিয়াহ'লে আপোনালোকে নিশ্চিন্ত থাকিব পাৰে আপোনাৰ স্কুলখন নিশ্চয় প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব। কিন্তু যদি আপোনালোকৰ ডাইচ কোড তথা ইছ্যু ডেটটো 1/1/2000 পিছত হয় তেতিয়াহ'লে এই স্কুলসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন হ'বনে নাই তেনেধৰণৰ কোনো আপডেট এতিয়ালৈকে আমাৰ হাতত নাই। যদি তেনেধৰণৰ কোনো আপডেট আমি পাওঁ আপোনালোকক নিশ্চয় জনাম। এই কমেণ্টটো কৰিছে মিথুন সূত্ৰধৰ নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে ছাৰ মোৰ জইনিং ডেট 25/6/2010 মোৰ আৰ্হতা HS আৰু DLED আমি এমি স্কুলৰ 3rd এছিষ্টেণ্ট টিচাৰ মোৰ পোষ্টটো প্ৰভিঞ্চিয়েলাইজ হ'বনে ছাৰ জনাব প্লিজ। আপোনাৰ প্ৰশ্নৰ উত্তৰত আপোনাক জনাওঁ যে আপোনাৰ পোষ্টটো নিশ্চয় প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব কিয়নো আপোনাৰ যি এজন টিচাৰৰ পোষ্টটো প্ৰভিঞ্চিয়েলাইজেশ্যন হ'বলৈ হ'লে 7 বছৰৰ এক্সপিৰিয়েঞ্চৰ প্ৰয়োজন হয় যি আপোনাৰ আছে। লগতে আপোনাৰ শিক্ষাগত আৰ্হতা যিখিনিৰ প্ৰয়োজন হয় আপোনাৰ সেই আছে কাৰণ আপোনাৰ HS আৰু DLED আছে। লগতে আপোনাক আৰু এটা গুৰুত্বপূৰ্ণ কথা জনাওঁ যে আপোনাৰ পোষ্টটো হৈছে এমি স্কুলৰ 3rd এছিষ্টেণ্ট পোষ্ট। যদি চৰকাৰে নিউলি প্ৰভিঞ্চিয়েলাইজ স্কুলসমূহৰ টিচাৰৰ পেটাৰ্ণটো 3+1 কৰি দিয়ে বা 5+1 কৰি দিয়ে আপোনাৰ দুয়োটাৰে অন্তৰ্ভুক্ত হয় যাৰ কাৰণে আপোনাৰ পোষ্টটো নিশ্চয় হ'ব 100% হ'ব। আপুনি নিশ্চিন্তে থাকিব পাৰে। এই কমেণ্টটো কৰিছে অৰুণ চন্দ্ৰ নাথ নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে আশা কৰি 5 বছৰ পাৰ হ'ল আৰু আশা নকৰোঁ আনৰ ঘৰত হাজিৰা কৰিবলৈ আৰম্ভ কৰি দিছোঁ। আপোনালোকে এটা দেখিবলৈ পাইছে কমেণ্টটো তেওঁ মনৰ আৱেগৰ কথাখিনি কৈছে। কিন্তু আপোনাক কমেণ্টৰ উত্তৰত আপোনাক জনাওঁ যে আপুনি আশা এৰিব নোৱাৰে কিয়নো খুব কম সময়ৰ ভিতৰতেই চৰকাৰে স্কুলসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন কৰিব কিয়নো বিভিন্ন ধৰণে শিক্ষকসকলে যি আন্দোলন প্ৰতিক্ৰিয়া চলাই আহিছে এই আন্দোলন প্ৰতিক্ৰিয়াৰ ভিত্তিত ক'ব পাৰে যে খুব কম সময়ৰ ভিতৰত চৰকাৰে এই স্কুলসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন কৰাৰ কাম হাতত ল'ব। কিয়নো আপোনালোকে দেখিবলৈ পাইছে যেতিয়া অসমৰ শিক্ষামন্ত্ৰী হিচাপে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া আছিল তেতিয়া কামখিনি বহুখিনিলৈ আগবাঢ়িছিল। কিন্তু নতুন হিমন্ত বিশ্ব শৰ্মা অহাৰ পিছত এই বিষয়ে কোনো কথা হোৱা নাই যদিও 2 মাৰ্চৰ পৰা যি 12 দিনীয়া অন্তিম বাজেট আৰম্ভ হ'বলৈ গৈ আছে এই বাজেটত আপোনালোকৰ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কথাখিনি গোটেইখিনি উত্থাপন হ'ব। গতিকে আপুনি আশা এৰি দিব নোৱাৰে। আপোনালোকে আশাবাদী থাকক। আপোনালোকৰ লগত আমি আছোঁ। যি আপডেট হয় আপোনালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে যদি ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব। লগতে আপোনালোকক কয় যে আপোনালোকৰ যদি কিবা কথা জানিবলগীয়া আছে তেন্তে ভিডিঅ'ৰ তলত কমেণ্ট কৰি জনাওক। মই নিশ্চয় জনাই দিবলৈ চেষ্টা কৰিম।